Evolution of application and disbursement of incentive proposed under the policy under key incentive dia hoy blab mane application for disbursement or by incentive or subidha bila evolution koribo paribo land bank support to the logistic sector mane land bank or jitu support he support dia tu mukhya hisabe thakibo aru support priority in land conversation mati conversation land conversation kori bolagile yat ei support ba priority khini thakiba edekwa geitaban mukhya key feature loi assam logistic policy 2002 aji grahan kara hoise assam cabinet e approve korise aji assam cabinet e pensioner sokolor karone aru eta amendment anise je rule 143 of assam Service Pensioners Rule 1969. Rule of Kisu amendment anise ikarne je kisuman khetrot eketa poriyalore minor son thake tar upore unmarried daughter thake ba disabled child thake ei dhoron ba eketa poriyalote dugoraki unmarried child thake enuka khetrot keteba kune pabo pension tu ei dhoronor kisuman difficulties aise bahe আর হে ডিফিকাল্টিজ বিলাক দূর করিবর কারণে কোনবা পরিয়াল পেনশন পোয়া মানুহৰ যদি দুগৰাকী আনমেৰিড চাইল্ড থাকে তেওঁলোকৰ মাজত ইকুৱেল হ'ব কৰবা যদি এটা দিবাঙ্গ হিকু থাকে তেওঁ দিবাঙ্গ লৰা-ছোৱালী থাকে তেওঁলোকৰ পাব বা মাইনৰ সন যিকিদি যিকেজনে এই পেনশনটো পোৱাৰ যোগ্যতা কেবাজনো থাকিল তেতিয়া কি হ'ব তেতিয়া ইকুৱেলি যে ডিভাইড হ'ব এনেকুৱা ধৰণৰ এটা এমেণ্ডমেণ্ট আছে যাতে তেওঁলোকৰ মাজত কেতিয়াবা ডাঙৰজনী পাই যায় তলৰখিনিয়ে নাপায় পেনশন তো কোনে পাব এনেকুৱা নিজৰ মাজত এটা হেৰি হয় সেইকাৰণে এইটো এটা সুবিধা কৰিবৰ কাৰণে কি ধৰণে পাব সকলোৱে এইটো এমেণ্ডমেণ্ট এটা পেনশন ৰুলত আনিছে আজি আন এটা এমেণ্ডমেণ্ট হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ ডিপাৰ্টমেণ্টে আনিছে যে গুৱাহাটী মেট্ৰ'পলিটান ডেভেলপমেণ্ট এজেঞ্চি অথৰিটি এক্ট প্ৰায় 1985ৰ এটা এমেণ্ডমেণ্ট আনিছে যার জৰিয়তে ইয়াত ফৰমেচন অফ ইউনিফাইড মেট্ৰপলিটান ট্ৰান্সপৰ্ট অথৰিটি UMTA তাৰমানে ইউনিফাইড মেট্ৰপলিটান ট্ৰান্সপৰ্ট অথৰিটি গঠনৰ কথা কোৱা হৈছে আৰু এই এমেণ্ডমেণ্ট আনি এই মেট্ৰপলিটান অথৰিটি গঠনৰ সিদ্ধান্ত লোৱা হৈছে পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টে তেখেতসকলৰ যিখিনি এচিষ্টেণ্ট বিডিঅ' পঞ্চায়ত আৰু এচিষ্টেণ্ট বিডিঅ' ওমেন এণ্ড চিলড্ৰেন আছিলে এইসকলৰ এটা ৰিলেক্সেশ্যন আনিছে ওৱান টাইম ৰিলেক্সেশ্যন তেওঁলোকৰ প্ৰমোচনৰ ক্ষেত্ৰত যিখিনি এচিষ্টেণ্ট বিডিঅ' পঞ্চায়ত আৰু এচিষ্টেণ্ট বিডিঅ' ওমেন এণ্ড চিলড্ৰেন আছিলে তেওঁলোকক ওৱান টাইম কোৱালিফিকেশ্যন চাৰ্ভিছত ৰিলেক্সেশ্যন দিয়া হৈছে য'ত 15 বছৰৰ ঠাইত 13 বছৰ প্ৰমোচনৰ ক্ষেত্ৰত 13 বছৰত তেওঁলোকক সুবিধা কৰি দিয়া হৈছে গতিকে আগত 15 বছৰ আছিল এচিষ্টেণ্ট বিডিঅ'সকলৰ প্ৰমোচনৰ ক্ষেত্ৰত এতিয়া 13 বছৰত তেওঁলোকৰ প্ৰমোচনখিনি পাবৰ কাৰণে ওৱান টাইম ৰিলেক্সেশ্যন এটা দিয়া হৈছে তাৰোপৰি এক্সাইজ ডিপাৰ্টমেণ্টৰ আজি এটা এমেণ্ডমেণ্ট অনা হৈছে যে এই ডিপাৰ্টমেণ্টৰ এমেণ্ডমেণ্ট মতে এতিয়া কনচাৰ্ণ ৰুল 279 এ যার জৰিয়তে ডিষ্ট্ৰিক্ট কালেক্টৰ বা ডিচি সকলক এম্পাৱাৰ কৰা হৈছে যে আমাৰ ৰুৰেল এৰিয়াত যিবিলাক অন লাইচেন্স থাকে
ए ऑन लाइसेंस बिलक विदिन 45 डेज और भीतर ऑफ लाइसेंस कोई दिवो पाई तो ताम माने तो इतने होल जे हमार रूरल एरिया बहु एनुक्वा माने बार दिया हुई चले जी बार बिलक असलते करोबार बार हुई चौका करने और पूरी पे खड़ो पता है जब बार इच्छा में दुकान रेस्टोरेंट और चली थके हे करने रूरल एरिया ए लाइसेंस बिलक को अभी ऑफ लाइसेंस এ লাইসেন্স বিলাক আমি ক্যান্সেল কৰি গৰি অফ লাইসেন্স মানে দোকান হিচাপে চলাব নহলে এই বাৰৰ পৰিবেশ এটা গাঁৱে গাঁৱে আমি দেখিছিলোঁ যে ৰুৰেল এৰিয়াৰ বাৰ বিলাকে বৰবৰ সামাজিক পৰিবেশ নষ্ট কৰাৰ বহুত অভিযোগ আহি আছিল এই কাৰণে ডিষ্ট্ৰিক্ট মানে কমিশনাৰে ডিসি সকলে 45 ডেজৰ ভিতৰত এই অন লাইসেন্স বিলাকক অফ লাইসেন্স কৰি দিব পাৰিব এটা এটা এমেণ্ডমেণ্ট অনা হৈছে গতিকে মুখ্যত আজি আমাৰ কেবিনেটে এইটা এমেণ্ডমেণ্ট আনিছিল তার লগে কেবিনেটে আরো কেটামান গুরুত্বপূর্ণ সিদ্ধান্ত লৈছে এই সিদ্ধান্তটো হল যে আমার যে বানপানীর ক্ষতিগ্রস্ত লোক হয়েছিল ক্ষতিগ্রস্ত হয়েছিল সেই সকল বিশেষকৈ যিসকলৰ ঘর সম্পূর্ণভাবে ভাঙি গৈছিল কিছুমান পার্সিয়ালি ভাঙি গৈছিল এই সকলৰ এটা জরিপ আমার মন্ত্রীসকলৰ নেতৃত্বতে এককটা টিম 50 জনীয়া এককটা অফিসারৰ টিম গৈ তাত রিভেরিফিকেশন করা হল প্রথম লিষ্টখনক আৰু এই রিভেরিফিকেশনের পিছত এতিয়া আমার গোটেইখিনির কারণে অহা 20 তারিখে সেরেমনিয়ালি ডিস্ট্রিক্ট বিলাকত গৈ এই সকল লোকর যিসকলৰ ঘর ভাঙি গৈছিলে ঘর পার্সিয়ালি ভাঙিছিল ফুললি ডেমেজ হৈছিল ঘর উটি গৈছিলে সকলকে তেওঁলোকৰ ক্ষতিপূরণ অহা 20 তারিখে সেরেমনিয়ালি ডিস্ট্রিক্টত সেই ডিস্ট্রিক্টৰ যিসকল মন্ত্রীক দায়িত্ব দিয়া আছিল মন্ত্রীসকলে নিজে যাব আর মুখ্যমন্ত্রী ডাঙরিয়া ইয়ার পর সেরেমনিয়ালি করে একদিনাই গোটেইখিনি মানুষকে এই ক্ষতিপূরণ দিয়ার সিদ্ধান্ত লওয়া হয়েছে আর ইয়াত আপনার যদি চাই আমি ফুললি আর সেভিয়ারলি ডেমেজ হাউস আছিল 5532টা একেবারে সম্পূর্ণরূপে ভাঙি যাওয়া উটি যাওয়া আর সম্পূর্ণরূপে ভাঙি যাওয়া বা সিভিয়ারলি একেবারে ডেমেজ হয়ে যাওয়া যেখানে ঘর আছিল 5532টা ঘর যত হিল এরিয়ার কারণে আমি 1,01,900 টাকা কই দিম আর প্লেইনস এরিয়ার কারণে 95,100 কই দিম প্রত্যেকটো ঘর সিভিয়ারলি আর মানে ফুললি ডেমেজ হওয়া ঘরে হিলস এরিয়াত পাব 1,01,900 টাকা আর প্লেইনস এরিয়াত 9,95,100 টাকা গতিকে ইয়াত আমি প্রায় 53,30,000 টকা আমি ইয়াত দিম গতিকে এই 5532টা ঘরক আমি তেনেকে দিম ঠিক তেনেকে পার্সিয়ালি ডেমেজ হাউস পাক্কা হাউস আছিল 35,635টা তাত 5,200 টকা কই দিম পার্সিয়ালি ডেমেজ কাচ্চা হাউস আছিল 1,51,774টা তাত আমি 3,200 টকা কই দিম হাট আছিল 3,116টা তাত 4,100 টকা কই দিম কেটেল সেট আছিল 8,753টা তাত আমি 2,100 টাকা কৈ দিম আৰু টোটেল মিলাই 123,59,57,700 টকা অহা 20 তারিখে আমি একেলগে সেরেমনিয়ালি এই সকলো বানপানী যিসকলৰ ক্ষতি হৈছিল যাৰ ঘৰ ভাঙিছে যাৰ কেটেল সেট ভাঙিছে যাৰ ঘর পার্সিয়ালি ডেমেজ হয়েছে এই সকলকে আমি 20 তারিখে একেলগে দিয়ার সিদ্ধান্ত লৈছো আৰু সিদিনাখনে তেওঁলোকৰ একাউণ্টত ডিবিটি হয় তেওঁলোকৰ একাউণ্টত ডাইৰেক্ট একাউণ্ট ট্ৰেন্সফাৰ হৈ গুচি যাব সিদিনাখনে তেওঁলোকৰ একাউণ্টত পইচা আমি দি দিম ইয়াত কোনো বেলেগ ধৰণে পইচা দিয়া ডাইৰেক্টলি তেওঁলোকৰ একাউণ্ট নম্বৰ আমি ইতিমধ্যে কালেক্ট কৰা হৈছে গোটেইখিনি কৰা হৈছে আৰু তেওঁলোকৰ একাউণ্টত অহা 20 তাৰিখে আমি এই গোটেইখিনি মানুহক 123,59,57,700 টকা গোটেইখিনি মানুহক আমি একেলগে দি দিম দ্বিতীয়তে এইবার 15 আগস্টত আমার যিসকল মন্ত্রী বিভিন্ন ঠাইত পতাকা উত্তোলন করিব যাব মই সেই সকলের তালিকাখন আপনাদের কই দিছো যে কোন কোন জেলালৈকে কোন কোন মন্ত্রী পতাকা উত্তোলন করবলৈ যাব রঞ্জিত কুমার দাস বঙাইগাঁওলৈ যাব আমার মন্ত্রী অতুল বৰা ডাঙরিয়া ডিব্ৰুগড়ত পতাকা উত্তোলন করব উৰ্খাও গৌড়া ব্রহ্ম বিশ্বনাথত পতাকা উত্তোলন করব চন্দ্রমোহন পাটোৱাৰী কামৰূপ ৰেলত পতাকা উত্তোলন করব মানে কামৰূপ ৰেল মানে কামৰূপে পৰিমল শুক্লবৈদ্যই কাছাৰত পতাকা উত্তোলন করব কেশৱ মহন্তই গোলাঘাটত পতাকা উত্তোলন করব ডক্টর রণোজ প্ৰেগুৱে ধুবুৰীত পতাকা উত্তোলন করব অশোক সিংহালে শোণিতপুৰত পতাকা উত্তোলন করব যোগেন মোহনে
লক্ষীমপুৰত পতাকা উত্তোলন কৰিব সঞ্জয় কিষানে তিনিচুকীয়াত পতাকা উত্তোলন কৰিব অজন্তা নেওগে জৰহাটত পতাকা উত্তোলন কৰিব বিজু হাজৰিকা নগাঁৱত পতাকা উত্তোলন কৰিব বিমল বৰা শিৱসাগৰত পতাকা উত্তোলন কৰিব নন্দিতা গাৰ্লোচাই বৰপেটাত পতাকা উত্তোলন কৰিব আৰু মই জয়ন্ত মল্ল বৰুৱাই নলবাৰীত পতাকা উত্তোলন কৰিম গতিকে পতাকা উত্তোলনৰ কাৰণে আমাৰ আটাইকেইগৰাকী মন্ত্ৰীক এই ধৰণে দায়িত্ব দিয়া হৈছে আৰু ৰঞ্জিত কুমাৰ দাস বঙাইগাঁও অতুল বৰা ডিব্ৰুগড় উৰ্খাও বৰা ব্ৰহ্ম বিশ্বনাথ চন্দ্ৰমোহন পাটোৱাৰী কামৰূপ পৰিমল শুক্ৰবৈদ্য কাছাৰ কেশৱ মহন্ত গোলাঘাট ৰণোজ পেগু ধুবুৰী অশোক সিংহাল শোণিতপুৰ যোগেন মোহন লখিমপুৰ সঞ্জয় কিষাণ তিনিচুকীয়া অজন্তা নেওগ যোৰহাট পীযুষ হাজৰিকা নগাঁও বিমল বৰা শিৱসাগৰ নন্দিতা গাৰ্লোচা বৰপেটা জয়ন্ত মল্ল বৰুৱা নলবাৰী ইয়াৰ উপৰি আপোনালোকে জানে যে মণিপুৰৰ সেই ভয়াৱহ ঘটনাত আমাৰ অসমৰ বহুকেইজন মানুহ নিহত হৈছিল এজন মিচিং হৈ আছিল কেইবাজনো ইঞ্জুৰ হৈছিলে এই গোটেই কথাখিনিক আমাৰ ৰাজ্য চৰকাৰে অত্যন্ত গুৰুত্ব সহকাৰে লৈছে ৰাজ্য চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া তালৈকে লগে লগে গৈছিল তেওঁলোকৰ শৱদেহসমূহ ৰাজ্য চৰকাৰৰ খৰচতে অসমলৈ অনা হৈছিল সেই সময়তে আৰু সকলোকে নিজৰ নিজৰ পৰিয়াললৈ বা ঘৰলৈকে সেই সময়তে পঠাই দিয়া হৈছিল আৰু সেই সময়ত আমাৰ গোটেই এই মণিপুৰৰ ঘটনাটোত 19 জন লোক মৰিগাঁৱৰ 15 জন নলবাৰীৰ এজন হোজাইৰ এজন গোলকগঞ্জ এজন আৰু লক্ষীমপুৰৰ এজন কাছাৰ লক্ষীমপুৰৰ এজন টোটেল 19 জন লোকৰ মৃত্যু হৈছিলে আৰু এজন লোক মিচিং হৈ আছিল মৰিগাঁৱৰ এজন মিচিং হৈ আছিলে আৰু ইঞ্জৰ হৈছিলে মৰিগাঁৱৰ 5 জন লোক গতিকে টোটেল এই 25 গৰাকী লোক আছিলে তাৰ যিসকল লোকৰ মৃত্যু হৈছিলে আৰু নিখোজ হৈ আছে এই টোটেল 19 জন আৰু এজন 20 জনক অসম চৰকাৰৰ চিফ মিনিষ্টাৰ ডিস্ক্ৰিপশ্যনে ফাণ্ডৰ পৰা 2,00,000 টকাকৈ দিয়াৰ সিদ্ধান্ত আজি কেবিনেটে লৈছে আৰু তেওঁলোকক এইকেইদিনৰ ভিতৰতে ইতিমধ্যে চেক দিয়া হৈছে আমাৰ মন্ত্ৰী বিভিন্ন মন্ত্ৰীয়ে বিভিন্ন ঠাইলৈকে গৈ তেওঁলোকৰ পৰিয়ালসমূহত এই 2,00,000 টকাৰ চেক দি আহিব আৰু যিখিনি ইঞ্জৰ হৈছিলে তেখেতসকলক 25,000 টকাকৈ দিয়া হৈছে গতিকে এই 25 গৰাকী ব্যক্তিৰ 20 জনক 2,00,000 টকাকৈ আৰু বাকী ইঞ্জৰ হোৱা 5 জনক 25,000 টকাকৈ দিয়াৰ সিদ্ধান্ত লৈছে আৰু ইতিমধ্যে চেক দিয়া হৈছে এই চেকসমূহ এতিয়া ডিষ্ট্ৰিবিউট আমাৰ মন্ত্ৰীসকলে গৈ তেখেতসকলৰ ঘৰত গৈ দি দিব বিভিন্ন মন্ত্ৰীক বিভিন্ন জিলাত ইয়াৰ দায়িত্ব দিয়া হৈছে All the women in my life have played pivotal roles in my success. Here's wishing a very happy Women's Day. All the women of India. इतनी पुश्तों का प्यार उमड़ के आता है एक फुलके में इसीलिए रोटी रोटी नहीं आशीर्वाद है और इस आशीर्वाद में है बेहतरीन गेहूं जो चुना जाता है देश के कोने कोने से फिर साफ होता है 3 बार गहराई से और पीसा जाता है पारंपरिक चक्की की तरह जिससे मिले सर्वगुण संपन्न आटा आशीर्वाद भारत का नंबर 1 आटा ब्रांड फ्रॉम ITC